মই মাটিটো আপোনাৰ কিনা হ'ল আপোনাৰ 8 বছৰমান হ'ল। ধৰক সিহঁতৰ মাটি আছিলে 12 বিঘা, 3 বিঘা সিহঁতৰ ঘৰ মাটি আছিলে আৰু 9 বিঘা সিহঁতৰ নিজৰ খেতি মাটি আছিলে। হ'ল কিন্তু ফুলৰ কাগজ কৰা হ'ল, ফুলৰ চনত মই কিনিলোঁ। আৰু এইখিনি কিনা কাগজ আছিলে আৰু চব আপোনাৰ এইখিনি বন্ধকতো আছিলে মাটি, সেই চাব পাৰে। সেই বন্ধকৰ কাগজখিনি বন্ধকটো মই এৰুৱালোঁ। তাৰপিছত কিনিলোঁ যে সেইটো চব 6 বিঘা মাটি কিনিলোঁ, এইখিনি কাগজ কৰি থোৱা আছে 6 বিঘা। তাৰপিছত এইখিনি কিনিলোঁ 3 বিঘা, 3 বিঘা কাগজখিনি কৰা আছে, সেইটো আপোনালোক চাব পাৰে। আৰু সিহঁতি কি আছে ইলিগেলি তাত সোমাই পিনি কৈছে যে মাটিটো আমাক দিয়ক, 3 বিঘাটো দিয়ক বুলি কৈ আছে মোক। 3 বিঘাটো বোলে আমি খেতি কৰিম, খেতি কৰি পিনি বোলে আমি খাম বোলে। তো আপুনি চাহ পুলি লগালে, চাহ পুলি লগোৱা দিনাখনৰ পৰা একো অবজেকশ্যন নাই। তো আপোনাৰ অবজেকশ্যন থাকিলে প্ৰথম দিনা অবজেকশ্যন থাকিব লাগে। মই পুলিটো সৰুৰ পৰা ডাঙৰ কৰিলোঁ, এতিয়া চাহ গছটো ডাঙৰ হৈ গ'ল, যেতিয়া ডাঙৰ হোৱাৰ পিছত বোলে মই কেনেকৈ দিম, আপুনি হ'লেও নিদিয়ে, কথা এটা কৈছোঁ হা। তাৰপিছত মই সেইটো কাৰণে থানালৈ গ'লোঁ, থানালৈ গৈ পিনি মই FIR এখন দিলোঁ যে পাত সিহঁতি 3 বাৰ চুৰ কৰিলে তাৰপৰা বা ছিঙিলে। ছিঙাৰ পিছত বোলে তাৰপিছত মই থানাত ক'লোঁ, থানাই ক'লে যে আমি যাম। সিহঁতি গৈ পিনি 2টা পাৰ্টিক মাতিলে, মতাৰ পিছত মই কেছটো মানে কোৰ্টলৈ দিয়া হ'লোঁ। কোৰ্টে যি ফৈচলা কৰিব সেইটোৱে হ'ব আৰু। এতিয়া নহয়, এইটো কাগজ কৰা মানুহো আছে ইয়াত, যোনে লিখে মানুহ অঁ তেখেতো আছে। তেখেতে নিজে লিখিছে, পঢ়ি শুনোৱাইছে, শুনোৱাৰ পিছতে আৰু তেখেতে টিপছহি মাৰিছে আৰু। আৰু কাগজখন মই কেনেকৈ এনেকৈ কেনেকৈ কোৱাব পাৰোঁ কোনো মানুহৰ পৰা, এনেকৈতো পচিবল নহয় ধৰক। অঁ অঁ মই নিজে প্লানটেশ্যন কৰিছোঁ, চবেই দেখিছে, ৰাইজে দেখিছে, আজি প্লানটেশ্যন কৰি পিনি খাই আছোঁ তাৰপৰা। আজি 8 বছৰ পিছত বোলে তাৰপিছত বোলে কিবা ক'ব কোনোবাই যে মোৰ মাটি আছিলে বোলে মই আধি দিছিলোঁ বা কিবা কৰিছিলোঁ বা কিবা সিহঁতি কৈ আছে, সেইটোতো যুক্তি কথা নহয় ন। সেইটো কাৰণে মই আপোনাৰ কেছটো দিলোঁ, আপোনাৰ থানাত দিলোঁ। থানাত FIR এখন দিয়াৰ পিছত আপোনাৰ থানাই ফৰৱাৰ্ডটো কৰি দিলে কোৰ্টলৈ। কোৰ্টলৈ যেতিয়া চিভিললৈ গুচি গ'ল, এই কোৰ্টে ফৈচলা কৰিব যে কি হ'ব কি নহ'ব আৰু। এই বৰচিলা বাগান অশোক শৰ্মা, তেওঁ পুতেক অনুজ শৰ্মা আহি পেলাই ক'লে যে এনেকৈ তেনেকৈ মই চাহ বাগান লগাম, তহঁতৰ 2টা পক্ষই হ'ব, আধি ভাগে কৰিম আৰু কিবা কিবি ধেৰ কিবা কৈ পেলাই গ'ল। এতিয়া কোৱাৰ লগে লগে এইখিনি আমি বাগানটো লগাৰ পৰা মোৰ মাটি বুলি ক'লে, এতিয়া লাষ্টত সেই গোটেইখিনি তাৰ মাটি হৈ গ'ল আৰু মোক ক'লে যে পটা উলিয়াই ল'লোঁ। অনুজ শৰ্মাই ক'লে, অনুজ শৰ্মাই মোক চুৰৰ নামত এতিয়া মোক পুলিচতো দিলে। আচলতে কওক, অনুজ শৰ্মাক আধি ভাগি মই দিছিলোঁ। অনুজ শৰ্মাক মই আধি মোক কৈ আছে, অনুজ শৰ্মা আধি কৰিম বুলিহে কৈ পেলাই গ'ল। আৰু এতিয়া গোটেইসোপা পুলিটো লগাই মেলি এতিয়া কৈছে মোৰ মাটি, এতিয়া মই কি খাম ৰ'ব। এতিয়া এতিয়া আপোনাৰ এই মাধ্যমৰ খেতি মাটি আছিলে নেকি? খেতি মাটি আছিল, খেতি মাটি, খেতি মাটি আছিল। কি কি কৰিম বুলি ক'লে আপোনাক? পুলি লগাম বুলি ক'লে, পুলি লগাই আধি কৰিম, তোক মই 10 বছৰ কৰিম আৰু সমজাই দিম তোমাক। কিমান বছৰ হ'ল এতিয়া? 13 বছৰ, 13 বছৰ চলি আছে এইটো। এতিয়া তাৰ বিনিময়ত আধিৰ বিনিময়ত কি পালে আপুনি? একো নাই দিয়া। এতিয়া সেই নাই দিয়াৰ কাৰণে মই এই ইডোখৰ মাটি এইখিনিৰ পৰা মই ৰখাইছিলোঁ যে মই একো কাম নাই, বম নাই, ল'ৰা পোৱালী কেনেকৈ পোহপাল কৰিম, গতিকে মই বাগানটো ৰাখিলে মই পাতটো ছিঙি কাকবা হ'লেও দি মোৰ ল'ৰা পোৱালীক পুহিব পাৰিম। আপুনি মাজে মাজে পইচা বিচাৰে নাই? পইচাৰ কথাই মই পতাই নাই তেহেঁতৰ লগত, পইচা মোক নালাগে। আৰু সিহঁতি মোক বলেৰে পইচা লওক পইচা লওক কৈ আছে, পইচা নিদিয়ে, পইচাৰ নামটো লৈ। অঁ এইটো কি মাটি হয়? এইটো চিলিং এক্টৰ মাটি। অঁ আপুনি এবাৰো খাজনা দিছেনে মাটি? খাজনা দিছোঁ, দিছিলোঁ। কিমান বছৰ পৰা নাই দিয়া? এতিয়া এই আজি 3-4 বছৰৰ পৰা দিয়া নাই। তাৰ আগত আপুনি দি আছিলোঁ? এতিয়া আপোনাৰ ওপৰত কি কাৰণে কেছ দিলে? এতিয়া কেছ এইটো মোক এতিয়া এইখিনিৰ পৰা বাগানটো বোলো মোৰ হয় বুলি ভাবিলোঁ, মোৰ ভাবে, কিন্তু মই নিজৰ বুলি ভাবিহে মই পাত ছিঙিছিলোঁ। আৰু অশোক শৰ্মাকে, অনুজ শৰ্মাকে মই জনাই আছোঁ যে অনুজ আহ ইয়াতে আমাৰ ফচলাটো কৰি লওঁ, তোৰ যিমান হওক নহওক মোক মাটিডোখৰ দি দিম, তেতিয়া মই নিজৰ ভাগে কৰি ল'ম। এতিয়া ল'ৰা পোৱালী আছে, পাছত 2টা নাইকিয়া হ'ব তেতিয়া হাইডন হ'ব, সেইবুলি মই অনুজ শৰ্মাক কৈছিলোঁ। তো অনুজ শৰ্মা আহি পেলাই ক'লে কি মোক পটা দেখুৱাই দিলে, সেই পটাটো বোলে গোটেইডোখৰ মাটিটোৰ পটা বনাই ল'লোঁ বোলে। তোক কোনে দিলে পটাটো? মই সুধিছোঁ কোনে দিলে, বনাই আনিলোঁ। সেইটো বনোৱাৰ আজিকালি প্ৰয়োজন নাই নহয়, খেতি ছিজন চলি আছে, কেনেকৈ বনাই দিব? কিন্তু মোৰ মাটিডোখৰ মোক দিব তেতিয়া ইয়াৰ পৰা কাম নাই, মোক এই বাংলাত নি পেলাই টিপছিল। আজি হৈ গ'ল, দিন হ'ল আজি। এতিয়া অনুজ শৰ্মাই লৈ গৈছে। ক'ৰ পৰা লৈ গৈছে? আমাৰ ঘৰৰ পৰা। কেতিয়া? দিনত নে ৰাতি? দিনত। কোন বাংলাত লৈ গৈছে? জৌপানী বাংলা নি পেলাই তাত ছাইন কৰাইছে আৰু টিপ দিবল কৰাইছে।
মইতো সাইন করব নাজানো, বোলে টিপটো দিলে হব বোলে। বোলো কিহৰ টিপ হয় স্যার? মই তো কব না নহয়, আদিভাগী মানুহ দুইটার নামত চুক্তি করব লাগে, টিপ লাগে বলে। এপ্লিকেশ্যন লিখি পেলাই মই দিলো গেলগী থানা।